নমস্কাৰ বন্ধুসকল আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ জি এন এম অ' এডমিশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আহি গ'ল জি এন এম অ'ৰ কাৰণে যোনখিনি ছোৱালী হয় ছোৱালীখিনি যোনখিনি জি এন এম পঢ়িব বিচাৰে তেওঁলোকৰ কাৰণে ভাল খবৰ তেওঁলোকক সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ছোৱালীখিনিক যাতে তেওঁলোকে সোনকালে আবেদন কৰি ল'ব পাৰে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্স হেজ ৰিলিজ দ্য অফিচিয়েল এডমিশ্যন নটিফিকেশ্যন প এডমিশ্যন ইন টু জি এন এম কৰ্চ আণ্ডাৰ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ গভট অৱ আছাম ইন ব'থ গভমেণ্ট এণ্ড প্ৰাইভেট জে এন এম ট্ৰেইনিং ইনষ্টিটিউট এইটো ছেনটো টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু টুৱেণ্টি ফাইভৰ কাৰণে অনলাইন আবেদনৰ যোনটো লিংক হয় সেইটো ডেছক্ৰিপশ্যনত দিয়া থাকিব লগতে যোনটো অফিচিয়েল এডভাৰটাইজমেণ্ট হয় সেইটো মই ডেছক্ৰিপশ্যনত দি থোৱা আছে আপোনালোকে ধুনীয়াকৈ এবাৰ চাই ল'ব আৰু লগতে আপোনালোকে ইয়াতে গোটেইখিনি জানিব পাৰিব এইটো ভিডিঅ'ত এক্সামৰ যোনখিনি চিলেবাছ চ' কি কেনেকুৱা কেনেকুৱা হ'ব কি কথা গোটেইখিনি এইটো ভিডিঅ'ত জানিব পাৰিব এক্সামটোৰ নামটো গম পাইছে জি এন এম এন্ট্রেঞ্স এক্সামিনেশন টু থাউজেন্ড টুয়েটি ফোর নেম অফ ইউনিভার্সিটি শ্রীমন্ত শঙ্করদেব ইউনিভার্সিটি অফ হেলথ সাইন্স নেম অফ ষ্টেট আসামর কারণে গম পাইছে একাডেমিক শেষন হয়েছে টু থাউজেন্ড টুয়েনটি ফোর টুয়েটি ফাইভ ডেট অফ এন্ট্রেঞ্স এক্সাম টু এন্ট্রেঞ্স এক্সাম হব ডেট হয়েছে ফোরটিন জুলাই টু থাউজেন্ড টুয়েনটি ফোর হব সানডে হব ঠিক আছে এপ্লিকেশন ফিজ হয়েছে ফিফটিন হান্ড্রেড রুপিজ পনেরোশো টাকা এপ্লিকেশন ফিজ আপনাদের দিব সেন্টার অফ এক্সাম আপোনালোকে ক'ত ক'ত এক্সাম দিব পাৰিব গুৱাহাটী ডিব্ৰুগড় শিলচৰ যোৰহাট বৰপেটা তেজপুৰ ডিপু লখিমপুৰ আৰু কোকৰাঝাৰ এইকেইটা ডিষ্ট্ৰিকত আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰ কৰিব তাতে আপোনালোকে দিব পাৰিব তাৰপিছত আহিলে টাইপ অফ এক্সাম একজামটো অ' এম আৰ বেছ ৰিটাৰ্ণ এক্সাম হ'ব অ' এম আৰ বেচত হ'ব এতিয়া কৈছোঁ এজ লিমিটটো কিমান হ'ব লাগিব বয়সৰ যোনটো সময়সীমা সোতৰ বছৰৰ পৰা পঁয়ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব সেভেন্টিন টু থার্টি ফাইভ ইয়ার্সলে আবেদন করব এ সিলেকশন আছে দেয়ার ইজ নো এজ বার ফর এ এম এল এল এইচ ভি ঠিক আছে এতে কোনো ধরনের এ সিলেকশন নাই বলে কিন্তু এ এম আর এল এ এল এইচ ভির কারণে এটা কী এডুকশনাল কালিফিকেশন কি এডুকেশনাল কোয়ালিফিকেশন কালিফিকেশন যাগত অর্হতা লাগিব টেন প্লাস টু পাশ করা হব লাগিব পি লাগবে সায়েন্সরপরা পিছিবি ইংলিশ লাগিব ঠিক আছে ফর্টি পার্সেন্ট মার্কস লাগিব এটা আর এটা দিঠ আছে টেন প্লাস টু ইন আর্টস মেথেমেটিক্স বায়োটেকনলজি ইকনমিক্স পলিটিক্যাল সাইন্স হিস্ট্রি জিওগ্রাফি বিজনেস ইাডি একউন্টেঞ্চি হোম সাইন্স সশিয়লজি সাইকলজি ফিলসফি এন্ড ইংলিশ কোর বা ইংলিশ ইলেকট্রিক সাবজেক্ট থাকব और इतना फोर्टी पार्सेंट मार्क्स थोड़ा आपू भकेल एडियम आंडार सि वि एस सी बोर्ड और आडार इकुबिलेन्ट बोर्ड फ्रम दा स्कूल एंड रिकगनइज ब इंडियन नार्सिंग काउन्सिल उथ फोर्टी पार्सेंट मार्क इतना क्या एप्लिकेशन फीज कि एप्लिकेशन फीज जेनेरलिए पंद्रहश टा दी लगे एस सी एस टी खेल बारश टाटा ओ ब सी एम ओ वि डब्ल्यू एस खे টাই আহোম কোচ ৰাজবংশী মৰাণ মটক চুতীয়া টি জি এল এক্স টি জি এল কেটেগৰীখিনিও বাৰশ টকা দিব লাগিব এপ্লিকেশ্যন ফিজ অনলাইনযোগে আবেদন কৰিব লাগিব গম পাইছেই অনলাইন আবেদনৰ লিংকটো এবাৰ দেখাই দিছোঁ ডেছক্ৰিপশ্যনত দিয়া থাকিব কোনো ধৰণৰ চিন্তা কৰিব নালাগে তাতে ক্লিক কৰিব অনলাইন আবেদনৰ লিংকটো হৈছে এইটো ইয়াতে আপোনালোকে যোনটো এপ্লিকেশ্যন ফৰ্ম হয় তাতে ক্লিক কৰিব লাগিব ঠিক আছে ইয়াতে এপ্লিকেশ্যন ফিল ফৰ্মত ক্লিক কৰি পেলাই এটা নতুনকৈ পেজ ক'ল খাব ইয়াতে দেখা পাইছে আপোনালোকে মোবাইলতে অনলাইন পেপেন কৰিব পাৰিব ক্ৰম ক্ৰম ব্ৰাউজাৰত অ'পেন কৰিব তেতিয়া আপোনালোকৰ সুবিধা হ'ব ঠিক আছে তাৰপিছত নেক্সটত ক্লিক কৰিব ইয়াতে নেক্সট আছে এতিয়া নেক্সটত ক্লিক কৰাৰ পাছত নতুনকৈ এটা পেজ ক'ল খাব ইয়াতে দেখা পাইছে ইয়াতে আপোনালোকে জি এন এমটো চিলেক্ট কৰিব তাৰপিছত এ এন এম এল এইচ বি হয়নে নহয় য়েছ ন দিব ইয়াতে ইয়াতে আপোনালোকৰ নামটো ফাডাৰ নেম মাডাৰ নেম জেণ্ডাৰটো চিলেক্ট কৰিব মেইল ফিমেল ডেট অফ বাৰ্থ চব গোটেইখিনি ইয়াতে কেটেগৰী গোটেইখিনি চিলেক্ট কৰাৰ পিছত ইয়াতে এড্ৰেছখিনি দিব আপোনালোকৰ যোনখিনি এড্ৰেছ যদি অনলাইন এমেটেণ্ট কৰি দেখাব লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব মই কোনোবাই জানক অনলাইন এমেডেণ্ট কৰি দিম আৰু ইয়াতে দেখা পাইছে ইয়াতে ফটো দিব লাগিব চিগনেচাৰ দিব লাগিব ইয়াতে পাছৱৰ্ড এটা ক্ৰিয়েট কৰিব লাগিব তাৰপিছত ৰি এণ্ট্ৰাৰ পাছৱৰ্ড যোনটো পাছৱৰ্ড ক্ৰিয়েট কৰিব ইয়াতে এই পাছতো আকৌ বঢ়াব লাগিব তাৰপিছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব লাগিব ঠিক আছে ইমানটা টান প্ৰচেছ নহয় নিজে মোবাইলতে পাৰিব নিজৰ মোবাইলত ছ' কিন্তু ফটোখন আৰু যোনটো চিগনেচাৰটো আপোনালোকে নিজৰ মোবাইলত ধুনীয়াকৈ বনাই ল'ব পাৰিব এপ আছে এপৰ যোগেদি কৰি ল'ব পাৰে ঠিক আছে কোনো ধৰণৰ চিন্তা কৰিব নালাগে কোনো ডাঙৰ কাম নহয় ছ' ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব ধন্যবাদ